কি খবর আপোনালোকৰ মই প্ৰিন্স ভালে কৈ আছো আৰু আজি আহিছো কাকপথাৰ তাত মই কাকপথাৰ লৰা হয় যেতু কাকপথাৰ এগৰাকী আইতা বুলি কৈছো তেও দুবাইত হিলাই থৈ আহিছে আৰু আমাৰ কাকপথাৰ যিখিনি ৰাইজ আছে এই ৰাইজে তেওঁক আদৰিব আহিছে ধেই ৰাইজ ইয়াত দেখিছে আৰু তেওঁ কি আসলে কি কৈ আহিলে দুবাইত কি জিকি আহিলে গোটেই কথাখিনি মই কৈ আছো যে আমাৰ মহিলা সমিতি আহিছে কাকপথাৰ এফালে বিহুৱা মহিলা সমিতিয়ে তেওঁক চাদৰ এই বিহুৱান দিছে সংগঠন আছে তেওঁলোকে সম্বৰ্ধনা জনাইছে ফুলাম গামোচাৰে সাংবাদিক আহিছে কাকপথাৰৰ যিখিনি স্থানীয় সাংবাদিক তেওঁলোক আছে তেওঁ সুধিম মই কিছু কথা কি জিকি আহিলে আৰু তেখেতৰ যি একাগ্ৰতা যি খেলৰ দৌৰত তেখেতে নিজৰ নাম জিলিকাবলৈ সক্ষম হৈছে এই খেলত আমি নিজকে এই অঞ্চলৰ বাসিন্দা হিচাপে আমি সকলো দল সংগঠনৰ ফালৰ পৰা ছাত্ৰ সন্থাৰ তৰফৰ পৰা আমি তেখেতক সম্ভাষণ জনাইছোঁ আৰু প্ৰথমে আইতা বাইদেউ আপোনাৰ বয়সটো কওক ছেভেণ্টি প্লাছ বয়সৰ এগৰাকী মানে দুৰ্দান্ত কাকপথাৰৰ এগৰাকী মই মহিলা বুলি কৈছোঁ নাৰী বুলি কৈছোঁ তেওঁ ডুবাই হিলাই থৈ আহিছে একেবাৰে ডুবাইত কি কৰিলে আপুনি সেইটো কৈ দিয়ক ডুবাইত মই এছ কে বি এইট ইণ্টাৰনেশ্যনেল চেম্পিয়নশ্বিপ হৈছিলে ডুবাইত 2023 তাত মই তিনিটা ইভেণ্টত অংশগ্ৰহণ কৰিছিলোঁ এথলেটিক্সৰ এটা হৈছে 100 মিটাৰ ৰেচ তাৰপিছত 200 মিটাৰ ৰেচ আৰু 400 মিটাৰ ৰেচ 100 মিটাৰ ৰেচ 200 মিটাৰ ৰেচ আৰু 400 মিটাৰ ৰেচ আপুনি গ'ল পাইছে গোটেই ভাৰতক প্ৰতিনিধিত্ব কৰিছে আপুনি ভাৰতক প্ৰতিনিধিত্ব কৰি আমাৰ ভাৰতলৈ তিনিটা সোণৰ পদক আপুনি আজুৰি আনিছে গৌৰৱৰ বিষয় ইমান কাকপথাৰ ভিতৰুৱা এখন অঞ্চল ইয়াত খেলৰ সম্ভাৱনা কেনেকুৱা আছে বুলি ভাবে আপুনি খেলৰ সম্ভাৱনা যথেষ্ট আছে মাত্ৰ অনুশীলনৰ প্ৰয়োজন আৰু মানে নিজৰ মনটোৰ প্ৰয়োজন মানে মনটোক যদি কিবা এটা কৰিম বুলি ভাবে তেতিয়াহ'লে নিশ্চয় কৰিব পাৰিব মই তাৰ উদাহৰণ বুলি ক'ব পাৰোঁ কাৰণ মই ইমান বয়সতে যে মোৰ স্বাস্থ্য ভালে নাথাকে এতিয়া মই ডুবাইলৈ যাওঁতো বাইদেউহঁতে জানে মই সুখীয়া গাড়ীয়ে গৈছোঁ কিন্তু যেতিয়া মই ষ্টাৰ্টিং পইণ্টত কি হয় ক'ৰ পৰা শক্তি পালোঁ মই ক'ব নোৱাৰোঁ 100 মই সেইটোৱে বুজি পোৱা নাই আপুনি কৈছে আপোনাৰ বয়স 72 বছৰ 72 ইয়াৰ্ছ কৈছে 72 ইয়াৰ্ছত 70 প্লাছ এজন মানুহ বিচনাত পৰি থাকে হৰহজ্যা হয় মই যাওঁতে আপুনি জোচটো ক'ৰ পৰা পায় মই সেইটো সুধিছোঁ জোচটো ক'ৰ পৰা আহে খোজকাঢ়িবলৈ মোৰ শক্তি নামতে অসুখ হৈছিলে যোৱাৰ আগত মই বহুত অসুস্থ যাওঁ নাযাওঁ যাওঁ নোযোৱাকে কৈছো মনটো একেবাৰে নেযাবলৈ কৈ আছে তাৰপিছতে যেতিয়া এই যাওঁ যাওঁ মানুহবোৰ চম চম হ'ল যেতিয়া যাওঁ ভিছাও পঠাই দিলে টিকেট পঠাই দিলে তাৰ ওলালো ওলাই তাৰমানে মই খেলিবলৈ যোৱা মই ভগৱান মোক গ্ৰণ এটা আজি মিলাব আৰু মই এইটোকে ভাবিছোঁ কিন্তু তাৰপিছত মই ক'ৰ পৰা শক্তি পালোঁ মই ক'ব নাই পুৰা স্পীড লগাই দিলোঁ পাই গ'লোঁ তিনিটা সোণৰ পদক লৈ আনিলে কি ক'ব আপুনি কাকপথাৰ স্থানীয় সংগঠনৰ হৈ প্ৰতিনিধিত্ব কৰে নাই আপুনি কি ক'ব অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে আজি আমি বাইদেউক উষ্ম আদৰণি জনাইছোঁ বাইদেউৰ যিটো একাগ্ৰতা যিটো খেলৰ প্ৰতি যিটো বাইদেউ একাগ্ৰতা সেইটোক আমি চেলুট জনাইছোঁ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ যে বাইদেউৱে কাকপথাৰ নিচিনা এটা অঞ্চলৰ পৰা গৈ গৈ আজি যে ভাৰতবৰ্ষ সমগ্ৰ ভাৰতবৰ্ষৰ লগতে এটা গৌৰৱ কঢ়িয়াই আনিছে অসমলৈ গৌৰৱ কঢ়িয়াই আনিছে কাকপথাৰবাসীলৈ তিনিচুকীয়া জিলাখনলৈ গৌৰৱ কঢ়িয়াই আনিছে সেইটোক আমি বাইদেউক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু বাইদেউক উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ অনাগত দিনত বাইদেউ নৱপ্ৰজন্মৰ কাৰণে পথ প্ৰদৰ্শক আদৰ্শ হৈ হওক আমি সেইটোৱে আশা কৰিম সেইটোৱে কৈছোঁ যিখিনি চাওক বাইদেউ আমাৰ কাকপথাৰৰ এটা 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 বন্যান আছিলে যে কাকপথাৰখন আলফাৰ ঠাই সন্ত্ৰাসবাদৰ ঠাই কিন্তু আপোনাৰ নিচিনা মানুহবোৰে এটা চিনাকি দিছে গোটেই অসমত আৰু আপোনাৰ নিচিনা মানুহবোৰে হৈ গ'ল কাকপথাৰৰ নিচিনা আমাৰ এনেকুৱা সন্ত্ৰাস জৰ্জৰিত অঞ্চলৰ যিটো ৰেপুটেশ্যন সেই ৰেপুটেশ্যনটো সলনি কৰা আপোনালোক যিটো আদৰ্শ মহিলা কি ক'ব এই বিষয়টো আপুনি কি ক'ব 2015 চনৰ পৰাই কাকপথাৰক মানে বিদেশত চিনাকি কৰিছোঁ চিনাকি কৰাই ডাঙৰ কথা তাৰপিছত নেশ্যনেল ইণ্টাৰনেশ্যনেল মই কাকপথাৰক চিনাকি কৰিছোঁ হয়
তেতিয়া পৰা মই খেলিছো তা মানে আৰু মই ভাবো যে মানুহ লাগে যেতিয়া মানে অকমান খেল ধেমালি কৰি থাকে মনটো ভালে থাকে স্বাস্থ্য ভালে থাকে কাৰণ আমি সদায় ভাত পানী ৰান্ধি মাইকী মানুহ লাগে অকল ভাত পানী ৰান্ধি ঘৰৰ জঞ্জালতে ব্যস্ত থাকো অকণমান যদি নিজকে শৰীৰটো যদি সুস্থ ৰাখি যদি বিচাৰে সেই কামখিনি কৰিবলৈ আমাৰ শৰীৰটো সুস্থ হ'ব লাগে গতিকে অলপ যদি আমি খেলা ধূলা কৰো খেলা ধূলা কৰিলে আমাৰ স্বাস্থ্যটোৰো ভাল হ'ল আৰু এনেকৈতো মই দেখি দেখি ফুৰিবলৈ পালো ফুৰিবও পাইছে চাবও পাইছোঁ মানুহৰ লগত চিনাকি হ'ব পাৰিছোঁ বহুতকেইটা আমাৰ উপকাৰ আৰু কাৰণ স্বাস্থ্যই হৈছে কৰ্ম আৰু কৰ্মই স্বাস্থ্য নহয় জানো স্বাস্থ্যটো ভাল হ'লে আমি একো কাম কৰিব নোৱাৰোঁ যিখিনি নতুন প্ৰজন্মৰ খেলুৱৈ আছে কাকপথাৰৰ কাকপথাৰ বুলি নকওঁ মই অসমৰ সেইখিনিক আপুনি কি উপদেশ দিব ভাল খেলে নতুন প্ৰজন্মত বহুত ভাল খেলুৱৈ আছে তেওঁলোকে এইদৰে তেওঁলোকে যে লাগি থাকে তেওঁলোকেও বহুত নাম কৰিব পাৰিব কৰিছো এতিয়ালৈকে কৰিছো ধন্যবাদ কৈ দিওঁ আইতা আপোনাৰ ভাল লাগিছে মই নিজে আগবাঢ়ি গৈ তিনিচুকীয়া পৰা আমাৰ খেলুৱৈ তেওঁ আনিছোগৈ মোৰ ভণ্টী নিচিনা আশীৰ্বাদ দিছোঁ এতিয়া ভাগৰ লাগিছে তেওঁৰ যাতে উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ আৰু স্বাস্থ্য যাতে অটুট থাকক সদায় কয় বাইদেউ যাম জানো আৰু এইগৰাকী হৈ গ'ল আমাৰ কাকপথাৰ গাৰ্লছ স্কুলৰ প্ৰাক্তন প্ৰধান শিক্ষয়িত্ৰী বীণা বৰকটকী বাইদেউ আৰু তেওঁৰ যি এই যাত্ৰা আগত আগবাঢ়ি যাওক আৰু এই বাইদেউৰ আদৰ্শ সমগ্ৰ অসমে লওক সমগ্ৰ কাকপথাৰে লওক তাকে মই কামনা কৰিছোঁ আৰু আপোনালোকক যিমান পাৰে সিমান ভিডিঅ'টো শ্বেয়াৰ কৰিব দিছোঁ কাৰণ 70+ এগৰাকী আইতাই ইমানখিনি কৰি দিছে 3টাকৈ গ'ল্ড মেডেল আজৰি আনিছে তেওঁ মই আইতা এটা কৈ আছোঁ বৰ বেয়া পায় মানে এই বেয়া পায় মানে এই তোমাৰ সদায় এনাৰ্জেটিক হৈ থকা মানুহ হয় গতিকে তেওঁ আদৰ্শ বিয়পাই দিয়ক অসমত সিমানে ক'লোঁ ভিডিঅ'টো শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব থেংক ইউ লাভ ইউ